নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আশা কৰিছো তোমালোক ঘৰতে আছা আৰু কুশলে আছা। মোৰ নাম শ্ৰীমতী শিখামণি বৈশ্য। আজি এই অনলাইন পাঠদান কাৰ্যসূচীত মই তোমালোকৰ লগত আলোচনা কৰিম পঞ্চম শ্ৰেণীৰ অংকুৰণ পাঠ্যপুথিৰ দ্বিতীয়টো পাঠ, পক্ষী আৰু মানুহ। আৰু এই ভিডিঅ'টোৰ প্ৰথম খণ্ডত মই তোমালোকৰ লগত আলোচনা কৰিম পক্ষী আৰু মানুহ পাঠৰ কাহিনী ভাগ, আৰু দ্বিতীয়টো খণ্ডত আলোচনা কৰিম ক্ৰমে পাঠভিত্তিক ক্ৰিয়াকলাপ আৰু প্ৰশ্নোত্তৰ শিতান। তেন্তে আহাচোন আমি পাঠটোৰ প্ৰথম খণ্ডলৈ আগবাঢ়ি যাওঁ আৰু তোমালোকে নিজৰ নিজৰ পাঠ্যপুথিসমূহ উলিয়াই লোৱা আৰু মনোযোগেৰে এই পাঠটোৰ কাহিনী ভাগ শুনিবা। তেন্তে চোৱা, পাঠটোৰ নাম হৈছে পক্ষী আৰু মানুহ। পক্ষী মানে তোমালোকে নিশ্চয় জানা, পক্ষী মানে হ'ল চৰাই। এতিয়া পাঠটোৰ নাম হৈছে চৰাই আৰু মানুহ। এতিয়া চৰাই আৰু মানুহৰনো কি সম্পৰ্ক? চৰাইনো আমাৰ বাবে কিয় প্ৰয়োজনীয়? চৰাই নহ'লে আমাৰ কি কি অপকাৰ হ'ব? এই সকলো বিষয় আমি এই পাঠটোত পঢ়িবলৈ পাম। এখন দেশত সৰ্বধনু নামৰ এজন ৰজা আছিল। তেওঁ আছিল চিকাৰ প্ৰিয়। এসময়ত এখন দেশত এজন ৰজা আছিল আৰু ৰজাজনৰ নাম কি আছিল? সৰ্বধনু। সৰ্বধনু আছিল এজন চিকাৰ প্ৰিয় ৰাজ্য। তেওঁ চিকাৰ কৰি বৰ ভাল পাইছিল। তেওঁ চৰাই চিৰিকটি চিকাৰ কৰিবলৈ গৈছিল। চৰাইৰ মঙহ নহলে তেওঁ ভাতকে নাখাইছিল। তেওঁ সদায় ধনুকাৰে কপৌ, শালিকা, বগলী আদি চৰাই বধ কৰিছিল। এতিয়া চোৱাচোন ৰজাজন কেনেকুৱা আছিল বাৰু? তেওঁ চৰাইৰ মঙহ নহলে ভাতকে নাখাইছিল আৰু তেওঁ সদায় ধনুকাৰে হাবিলৈ ওলাই গৈছিল আৰু চৰাই চিৰিকটিসমূহ, শালিকা, বগলী, কপৌ চৰাই এইবোৰ বধ কৰি কৰি তেওঁ খাইছিল। এদিন মধুকৰ নামৰ এজন যুৱকে ৰজা সৰ্বধনুক এই কামৰ বাবে তিৰস্কাৰ কৰি কলে, মহাৰাজ, ভোজনৰ তৃপ্তিৰ বাবে চৰাই মৰাটো আপোনাৰ উচিত হোৱা নাই। আপুনি বোধ কৰো জানে যে পক্ষীকুল মানুহৰ বাবে অতি উপকাৰী। শালিকাৰ নিচিনা চৰাইবোৰে পথাৰৰ শইচ নষ্ট কৰিব পৰা কীট পতংগবোৰ ধৰি খাই খেতি ৰক্ষা কৰে। এতিয়া চোৱা, এই ৰজাই যে চৰাইবোৰ সদায় মাৰিছিলে এই কামত, কিন্তু তেওঁ ৰাজ্যৰ এজন যুৱক, সাধাৰণ যুৱক, যাৰ নাম আছিল মধুকৰ। মধুকৰে কিন্তু ৰজাৰ এই কামটো ভাল পোৱা নাছিল। তেওঁ যে সদায় সদায় চৰাইবোৰ মাৰিছিল, চৰাই ভক্ষণ কৰিছিল, এই কামত তেওঁ বৰ বেয়া পাইছিল। আৰু এদিন তেওঁ ৰজাক তিৰস্কাৰ কৰি কৈছিল। তিৰস্কাৰ মানে তেওঁৰ মনত বেয়া লাগিছিল, যিহেতু তেওঁ ৰজাক খঙেৰে কৈছিল, মহাৰাজ, আপোনাৰ ভোজনৰ তৃপ্তিৰ বাবে, যে খাদ্যৰ সোৱাদৰ বাবে আপুনি চৰাই বধ কৰাটো উচিত হোৱা নাই, যে সদায় সদায় চৰাই মৰাটো আপোনাৰ ভাল কাম হোৱা নাই। কিয়নো আপুনি নিশ্চয় জানে যে চৰাই হ'ল পক্ষীকুলৰ বাবে, আমাৰ মানুহৰ বাবে পক্ষীকুল অতি উপকাৰী, যে চৰাই চিৰিকটিসমূহ আমাৰ পৰম বন্ধু, কৃষকৰ পৰম বন্ধু। ধাননি পথাৰত বা খেতি পথাৰত যি পোক পৰুৱা শস্যত যি পোক পৰুৱা লাগে, সেই পোক পৰুৱাবোৰ চৰাই খাই আমাৰ খেতি পথাৰসমূহ ৰক্ষা কৰে। গতিকে আপুনি যে এনেকৈ চৰাইবোৰ বধ কৰিছে, এইটো আপোনাৰ ভাল হোৱা নাই। চৰাইবোৰ খেতিয়কৰ পৰম বন্ধু বুলি কৈছে, আৰু গতিকে প্ৰজাৰ মংগলৰ বাবে আপুনি চৰাই চিকাৰ কৰিবলৈ এৰি পেলাওক। গতিকে প্ৰজাৰ কথা কৈছে। প্ৰজা মানে কোন? সাধাৰণ জনগণ। ৰাজ্যত যোনে, আমি যিসকল সাধাৰণ ৰাজ, সেইবিলাক হৈছে প্ৰজা। আৰু ৰাজ্যখন যোনে পৰিচালনা কৰে, তেওঁ হ'ল ৰাজ্যখনৰ যিজন মুৰব্বী, তেওঁ হৈছে ৰজা। গতিকে ৰজাক তেওঁ কৈছে সাধাৰণ ৰাজ্যৰ মংগলৰ কাৰণে, যিহেতু খেতি পথাৰ নষ্ট হ'লে আমাৰ প্ৰজাসকলৰ বহুত দুখ হ'ব, নহয় জানো? গতিকে প্ৰজাৰ মংগলৰ কাৰণে চৰাই বধ কৰা কামটো ৰজাক তেওঁ বন্ধ কৰিবলৈ কৈছিলে, এৰিবলৈ কৈছিলে। যুৱকজনৰ কথা শুনি ৰজাৰ বৰ খং উঠিল। খঙৰ ভমকত তেওঁ যুৱকজনক কোনোমতেহে নমৰাকৈ থাকিলে। ৰজাই কিন্তু চৰাই চিৰিকটি মাৰিবলৈ নেৰিলে। এতিয়া চোৱাচোন, ৰজা
রজা হল এখন রাজ্যর মুরব্বী নহয় জানো বা এখন দেশ পরিচালনা করে আর মধুকর আসিল এজন সাধারণ যুবক গতি এই মধুকরের কথা শুনে রজার বড় খং উঠিছিলে। রজায় ভাবিছিল রজাজন অকমান অহংকারী আছিল আর ভাবিছিল তো সাধারণ এজন যুবক হয়ে মোক তো উপদেশ দিবলৈ আহিছ। রজার মনত তেনেকুৱা এটা ভাব হয়েছিল আর তেতিয়া রজায় খং করেছিল আর মধুকরক মারিবলৈকেও উদ্যত হয়েছিল যে মারিব খুঁজিছিল আর কোনোমতে হেতু মধুকরক নমরাকৈ থাকিলে। আর তারপিছতো কিন্তু মধুকরের কথা গুরুত্বই নিদিলে, মধুকরের কথা নুশুনিলে আর চৰাই বধ কৰিবলৈকো এই নিদিলে। রাজ্যত পক্ষী নিধন কার্য অব্যাহত থাকিল আর রাজ্যত সদায় চৰাই নিধন মানে হৈছে মরা বা হত্যা করা, গতি যে চৰাইবিলাক সদায় মারিয়ে থাকিলে সেই কারণে চৰাইবোৰে ভয় খায় সেই দেশ এৰি আন দেশলৈ গুচি গল। দেশত চৰাই চিৰিকটিৰ সজ পাবলৈকে নোহোৱা হল আৰু চৰাইবিলাকৰতো ভয় লাগিল। ৰজাই সদায় চৰাইবোৰ মাৰি মাৰি নোহোৱা কৰি দিলে, ৰাজ্যৰ চৰাইৰ সংখ্যা কমি আহিলে আৰু যিখিনি চৰাই আছিলে সেইখিনি চৰাইও ভয় খালে যে আমি ইয়াতে থাকিলে আমাকতো ৰজাই মাৰি খাই পেলাব। গতিকে চৰাইবিলাকে ভয় খাই কি কৰিলে, সেই ৰজাৰ সৰ্বধনু ৰজাৰ ৰাজ্যখন এৰি আন এখন দেশলৈ গুচি গল আৰু সৰ্বধনু ৰজাৰ ৰাজ্যত চৰাই সজ পাবলৈকে নাইকিয়া হল। মনৰ দুখত মধুকৰ এদিন দূৰণিৰ ৰাজ্য এখনলৈ গুচি গল। সেই ৰাজ্যৰ ৰজাজনৰ সন্তান বুলিবলৈ আছিল মাত্ৰ একেজনী ছোৱালী, তাইৰ নাম মাধৱী। মধুকৰৰ সজ আচৰণত ৰজা বৰ সন্তুষ্ট হল, সেয়েহে তেওঁ নিজৰ একমাত্ৰ সন্তান মাধৱীক মধুকৰৰ সৈতে বিয়া দি তেওঁক সেই ৰাজ্যৰ ৰজা পাতি দিলে। এতিয়া চোৱাচোন, মধুকৰ আছিল এজন প্ৰকৃতি প্ৰেমী যুৱক আৰু তেওঁ চৰাই চিৰিকটিবোৰ বৰ ভাল পাইছিল আৰু চৰাই চিৰিকটি নহ'লে কি কি অমংগল হ'ব, প্ৰজাৰ কি অমংগল হ'ব সেইবোৰ কথা ৰজাক সাৱধান কৰি দিছিলে। কিন্তু ৰজাইতো মধুকৰৰ কথা একেবাৰেই নুশুনিলে। তেতিয়া মধুকৰৰ কি হ'ল, যেতিয়া ৰাজ্যত চৰাইৰ সজ নাইকিয়া হৈ গ'ল তেতিয়া মধুকৰৰ বৰ দুখ লাগিল আৰু মধুকৰে কি কৰিলে, সেইখন সৰ্বধনু ৰজাৰ ৰাজ্যখন এৰি তেওঁ আন এখন ৰাজ্যলৈ গুচি গল, দূৰণিৰ ৰাজ্য এখনলৈ তেওঁ গুচি গল। আৰু সেই ৰাজ্যৰ ৰজাজনৰ সন্তান বুলিবলৈ আছিল মাত্ৰ একেজনী ছোৱালী। আৰু এতিয়া চোৱাচোন, মধুকৰে যিখন ৰাজ্যলৈ গুচি গৈছিল সেই ৰাজ্যখনৰ ৰজাজনৰ এজনী ছোৱালী আছিল আৰু ছোৱালীজনীৰ নাম আছিলে মাধৱী। মধুকৰৰ সজ আচৰণত ৰজা বৰ সন্তুষ্ট হল। এটা মধুকৰটো বৰ এজন ভাল যুৱক আছিলে, তাৰ আচাৰ ব্যৱহাৰ মধুকৰৰ চৰিত্ৰত ভাল দেখি ৰজা সন্তুষ্ট হল আৰু তেওঁৰ সজ আচৰণত আচলতে ৰজা সন্তুষ্ট হল। আৰু তেওঁ কি কৰিলে, ৰজাই মধুকৰৰ লগত তেওঁৰ বিবাহ উপযোগী যি এগৰাকী ছোৱালী আছিলে মাধৱী, মাধৱীক মধুকৰৰ লগত বিয়া দিলে আৰু কি কৰিলে, সেই ৰাজ্যখনৰ ৰজা পাতিলে মধুকৰক। কি কৰিলে ৰজাই, তেওঁ নিজৰ ছোৱালীজনীকো মধুকৰৰ লগত বিয়া দিলে আৰু মধুকৰক সেই ৰাজ্যৰ ৰজা পাতিলে। ইফালে সৰ্বধনুৰ ৰাজ্যত চৰাইবোৰ নোহোৱা হলত কীট পতংগৰ সংখ্যা বাঢ়িবলৈ ধৰিলে আৰু সেইবোৰে পথাৰৰ শস্য খাই শেষ কৰিলে। গছ গছনি পাতলতা আদি সকলো শুকাই গল, বৰষুণো নোহোৱা হল, দেশত দুৰ্ভিক্ষই দেখা দিলে। এতিয়া চোৱা, মধুকৰতো সুখৰ দিন আহিল, মধুকৰ এখন ৰাজ্যৰ ৰজা হল, কিন্তু আনফালে কি হল, ৰজা সৰ্বধনুৰ বৰ দুখৰ দিন আহিলে। কি হল, সৰ্বধনুৰ ৰাজ্যত চৰাইবোৰ নোহোৱা হলত কীট পতংগ মানে পোক পৰুৱাৰ সংখ্যা বাঢ়িলে, খেতি পথাৰবোৰ খাই নষ্ট কৰিলে। ইফালে খেতি পথাৰবোৰ যেতিয়া নোহোৱা হল তেতিয়া কি হল, ৰাজ্যৰ পৰা যেতিয়া সেউজীয়াবোৰ নাইকিয়া হৈ যায় কি হব, বৰষুণ কমি গল, গছ লতা শুকাই গল, ফলত কি হল, দুৰ্ভিক্ষ হল। দুৰ্ভিক্ষ মানে হৈছে
অভাব বা আকাল যে একেবারে বেয়া অবস্থা, মানুহৰ খাবলৈ একো খাদ্য নোপোৱা হল, গতিকে সর্বধনৰ ৰাজ্যত একেবারে আকাল দেখা দিলে, মানে একেবারে অভাব অনাতনে জুৰুলা কৰিলে। ৰজা প্ৰজা সকলোৱে খাদ্যৰ অভাৱত পৰি ভিক্ষা কৰিবলৈ বাধ্য হল। আৰু যেতিয়া সর্বধনুৰ ৰজাৰ ৰাজ্যত যেতিয়া দুৰ্ভিক্ষই দেখা দিলে, তেতিয়া কি হল, ৰজাৰ লগতে প্ৰজাসকলেও, প্ৰজাৰ লগতে ৰজাসকলেও ভিক্ষা কৰিবলগীয়া হল। চোৱাচোন ৰজা কিমান ধনী নহয় জানো, এখন দেশৰ ৰজা, যাৰ ৰজা বুলি কলে আমাৰ ভয় লাগে, তেওঁ কিমান ধনী, তেওঁৰ কিমান শক্তিশালী, হয়নে? কিন্তু তেওঁ যেহে চৰাই বধ কৰিছিলে, তাৰ তেওঁ শাস্তি পালে। চৰাইবোৰ নোহোৱা হলত যেতিয়া দুৰ্ভিক্ষই দেখা দিলে তেওঁৰ ৰাজ্যত, তেতিয়া প্ৰজাসকল অৰ্থাৎ সাধাৰণ জনগণেতো ভিক্ষা কৰিবলগীয়া হলে, তাৰ লগতে সেই শক্তিশালী ৰজাজনেও ভিক্ষা কৰিবলগীয়া অৱস্থা হল। কিন্তু ইফালে মধুকৰ এখন ৰাজ্যৰ ৰজা হল। ৰজা সৰ্বধনুৱে ভিক্ষা খুজি খুজি এদিন মধুকৰৰ ৰাজ্যত উপস্থিত হল। ৰজা মধুকৰে সৰ্বধনু ৰজাক চিনি পালে। তেওঁ সৰ্বধনুক আদৰ সাদৰ কৰিলে, ৰাজকাৰেঙৰ অতিথি ৰূপে আদৰিলে। তাৰ পাছত মধুকৰে সৰ্বধনুৰ আগত নিজৰ পৰিচয় ব্যক্ত কৰিলে। মহাৰাজ, মই মধুকৰ, ময়ে আপোনাক পক্ষী বধ কৰিবলৈ বাধা দিছিলো। গপত গংগাদুক্ত যেন হৈ আপুনি মোৰ কথা নুশুনিলে, সেয়েহে এতিয়া তাৰ কুফল ভোগ কৰিবলগীয়া হৈছে। ভৱিষ্যতলৈ আপুনি কেতিয়াও চৰাই বধ নকৰিব। এতিয়া চোৱা, ৰজা সৰ্বধনুৱে যেতিয়া ভিক্ষা কৰিবলগীয়া হল, তেতিয়া তেওঁ ভিক্ষা কৰি কৰি মধুকৰৰ ৰাজ্যত উপস্থিত হল। আৰু মধুকৰে যিখন ৰাজ্যত ৰজা হৈছিলে, সেই ৰাজ্যখনত সৰ্বধনু ৰজা ভিক্ষা কৰিবলৈ গল। তেতিয়া মধুকৰে সৰ্বধনু ৰজাক দেখা পালে, আৰু দেখা পাই তেওঁ চিনি পালে। কিন্তু সৰ্বধনুৱে হয়তো মধুকৰক চিনি নাপাব পাৰে, কাৰণ সৰ্বধনুটো বৰ অহংকাৰী ৰজা আছিলে। সৰ্বধনুৱেতো কেতিয়াও ভবা নাই বা কল্পনা কৰা নাই যে মধুকৰ এখন ৰাজ্যৰ ৰজা হব। কিন্তু সৰ্বধনু ৰজাক কিন্তু মধুকৰে ঠিকেই চিনি পালে। কিন্তু সৰ্বধনু ৰজাক মধুকৰে খং কৰা নাছিলে বা বেয়া ব্যৱহাৰ কৰা নাছিলে, যদিও বা মধুকৰক সৰ্বধনু ৰজাই আগতে মাৰিব খুজিছিল চৰাই বধ কৰিবলৈ এৰিব পোৱাৰ কাৰণে, যদিও বা মধুকৰক মাৰিবলৈ খুজিছিল। কিন্তু মধুকৰ আছিল এজন বৰ ভাল ল'ৰা। মধুকৰে কিন্তু ৰজা সৰ্বধনুক বেয়া ব্যৱহাৰ কৰা নাছিলে, তেওঁক আদৰ সাদৰকৈ তেওঁ ৰাজকাৰেঙলৈ আদৰি নিছিলে। কাক আদৰি নিছিলে? সৰ্বধনুক। যেতিয়া ভিক্ষাৰী হল, ভিক্ষা খুজি খুজি যেতিয়া মধুকৰৰ ৰাজ্যত উপস্থিত হল, তেতিয়া মধুকৰে কিন্তু তেওঁৰ ৰাজকাৰেঙলৈ আদৰ সাদৰকৈ লৈ গৈছিল। আৰু তেতিয়া তেওঁৰ নিজৰ চিনাকি ব্যক্ত কৰি কৈছিল। মধুকৰে তেতিয়া নিজৰ চিনাকি দিছিল, মহাৰাজ, মই মধুকৰ, মই আপোনাক চৰাই বধ কৰিবলৈ এৰিবলৈ কৈছিলো। চৰাই বধ কৰাটো মহাপাপ বুলি কৈছিলো, কিন্তু আপুনিতো মোৰ কথা নুশুনিলে। আপুনি সেই সময়ত অতি অহংকাৰী আছিলে আৰু তেতিয়া মোৰ কথা নুশুনিলে, আৰু সেই তাৰ বাবে আপুনি কুফল ভোগ কৰিবলগীয়া হৈছে। কিন্তু আপুনি আগতে যি কৰিলে কৰিলে, এতিয়াৰ পৰা বা ভৱিষ্যতেও আপুনি আৰু চৰাই বধ নকৰিব, আপুনি আৰু কেতিয়াও চৰাই বধ নকৰিব। এই বুলি তেওঁ নিজৰ ৰাজ্যৰ পৰা ৰজাক চৰাই এজাক দি কলে, এই চৰাইজাক আপুনি লৈ যাওক, ইহঁতক আপুনি নিজৰ সন্তানৰ দৰে লালন পালন কৰিব। এতিয়া কি কৰিলে, মধুকৰেনো ৰজাক কি দিব? ৰজাক হয়তো ভিক্ষা খুজিব যাওঁতে কিবা দিছিলে, সেইটো বেলেগ কথা। কিন্তু মধুকৰে ভাবিলে যে আপুনি আগতে যি কৰিলে কৰিলে, এতিয়াৰ পৰা আপুনি আৰু চৰাই বধ নকৰিব। এইবুলি কি কৰিছিলে মধুকৰে, তেওঁৰ ৰাজ্যত যিহেতু বহুতো চৰাই আছিলে, তেওঁ এজাক চৰাই আনি মধুকৰে এজাক চৰাই আনি ৰজা সৰ্বজনৰ হাতত তুলি দি কৈছিল, এই চৰাইজাকক আপুনি নিজৰ সন্তানৰ দৰে লালন পালন কৰিব। এতিয়া চোৱাচোন, আমাক মা দেউতাই বহুত মৰম কৰে, হয়নে নহয়? নিজৰ সন্তানক কিমান মৰম কৰে, তোমালোকক মা দেউতাই মৰম কৰে নে নকৰে?
বহুত মৰম কৰে, হয়নে? নিজে নাখাই হলেও তোমালোকক খুৱায়। গতিকে মাক দেউতাকে ল'ৰা ছোৱালীক বা মাক দেউতাকে নিজৰ সন্তানক যিদৰে লালন পালন কৰে, ঠিক তেনেকৈয়ে ৰজা সৰ্বধনু সেই চৰাইজাকক নিজৰ সন্তানৰ দৰে লালন পালন কৰিবলৈ মধুকৰে উপদেশ দিলে। এইবুলি মধুকৰে চৰাই এজাক সজাত ভৰাই সৰ্বধনু ৰজাক উপহাৰ দিলে। সৰ্বধনুৱে মধুকৰৰ কথামতে চৰাইজাকক নিজৰ ৰাজ্যলৈ নি মুকলি আকাশত মেলি দিলেগৈ। এতিয়া কি কৰিলে, মধুকৰে যেতিয়া সজাত ভৰাই উপহাৰ দিলে ৰজা সৰ্বধনুক, তেতিয়াও ৰজা সৰ্বধনুৱে মধুকৰৰ কথা এবাৰ শুনিলে আৰু মধুকৰৰ কথা মতে তেওঁ ৰাজ্যলৈ চৰাইজাক লৈ গ'ল আৰু তেওঁৰ মুকলি আকাশত চৰাইজাকক এৰি দিলে। আৰু কি হ'ল, শেষত সৰ্বধনুৱে নিজৰ ভুলটো বুজি পালে যে চৰাই বধ কৰাৰ কাৰণেহে তেওঁ ৰাজ্যত দুৰ্ভিক্ষই দেখা দিলে। যদি তেওঁ মধুকৰৰ কথা শুনিলেহেঁতেন তেন্তে ইমান বেয়া দিন তেওঁ দেখিবলগীয়া নহ'লহেঁতেন। গতিকে শেষত ৰজা সৰ্বধনুৱে নিজৰ ভুলটো বুজি পালে আৰু চৰাই এতিয়াৰ পৰা আৰু চৰাই বধ নকৰোঁ বুলি হয়তো মনতে ভাবিলে আৰু কি কৰিলে, মধুকৰি দিয়া চৰাইজাক নি মুকলি আকাশত এৰি দিলে। এতিয়া আমাৰ কাহিনীভাগ ইমানতেই শেষ হ'ল। মানে এইটো এটা সাধু ন, পক্ষী আৰু মানুহ। গতিকে চৰাই আৰু মানুহৰ সম্পৰ্ক মধুৰ, হয়নে? চৰাই মানুহৰ পৰম বন্ধু, কৃষকৰ পৰম বন্ধু। চৰাই চিৰিকটিয়ে আমাৰ খেতি পথাৰসমূহ ৰক্ষা কৰে। খেতি পথাৰত যি পোক পৰুৱা লাগে সেই পোক পৰুৱাবোৰ খাই আমাৰ ধাননিডৰাক বা আমাৰ শস্য পথাৰখন আমাৰ চৰাইয়ে ৰক্ষা কৰে। গতিকে আমি এই কাহিনীটোৰ পৰা এটাই শিক্ষা পাওঁ যে আমি কেতিয়াও চৰাইবোৰ বধ কৰিব নালাগে। ৰজা সৰ্বধনুৱে তেতিয়াৰ দিনৰে এইটো কাহিনী ভাগত ৰজা সৰ্বধনুৰ কথা কৈছিলে, চৰাই বধ কৰাৰ বাবে কেনেকুৱা বেয়া দিন আহিল সেইটো এয়া কাহিনীৰ পৰা আমি বুজিব পাৰোঁ বা আমি শিকিব পাৰিলোঁ যে চৰাই বধ কৰাৰ ফলত কেনেকুৱা আমাৰ অপকাৰ হয়, কিমান বেয়া দিন আহে আমি শিকিব পাৰোঁ। কিন্তু আমি বৰ্তমানেও কেতিয়াবা দেখিবলৈ পাওঁ কিছুমান মানুহে চৰাই চিকাৰ কৰিবলৈ যায়, চৰাইবোৰ মাৰি মাৰি খায়, হয়নে? তোমালোকে দেখিছা নাই? কিন্তু এইবোৰ কাম অতি বেয়া। আমি চৰাই কেতিয়াও বধ কৰিব নালাগে। তোমালোকেও যদি ভৱিষ্যতে বা তোমালোকেও যদি কাৰোবাক দেখা যে কোনোবাই চৰাই হত্যা কৰিছে, চৰাই মাৰিছে, তেতিয়া তোমালোকে বাধা দিবা এতিয়াৰ পৰা ন। গতিকে আজি আমাৰ এই অনলাইন পাঠদানৰ প্ৰথমটো খণ্ড আমি ইমানতে সামৰিব লাগিব। দ্বিতীয় খণ্ডত আমি পাঠটোৰ পক্ষী আৰু মানুহ পাঠটোত থকা যি পাঠভিত্তিক ক্ৰিয়াকলাপ আছে আৰু প্ৰশ্নোত্তৰ শিতান আছে আমি সেইখিনি আলোচনা কৰিম তোমালোকৰ লগত। কিন্তু তোমালোকক এইখিনিতে এটা কথা কওঁ, যিহেতু এতিয়া কোভিড মহামাৰীয়ে এক ভয়াৱহ ৰূপ ল'বলৈ গৈ আছে সমগ্ৰ দেশ তথা ৰাজ্যতে আমাৰ অসমতো, গতিকে তোমালোকে কোভিড সংক্ৰমণ ৰোধৰ বাবে চৰকাৰে আমাক যিখিনি নীতি নিয়ম দিছে তোমালোকৰ মা দেউতাই নিশ্চয়কৈ গম পাইছে, তোমালোকেও গম পাইছা নহয় জানো, টিভি ৰেডিঅ' বাতৰি কাকতত দিয়েই আছে। গতিকে তোমালোকে এই নীতি নিয়মসমূহ পালন কৰি ঘৰতেই থাকিবা, সুৰক্ষিত হৈ থাকিবা আৰু পঢ়া শুনা কৰিও থাকিবা কিন্তু ন। তেন্তে আমি পৰৱৰ্তী খণ্ডত আকৌ তোমালোকক লগ পাম। ধন্যবাদ।